ব্রাজিল নামটো শুনিলে এখন রাষ্ট্র যেনেই লাগে পিছে নহয় আপোনাৰ মোৰ ধাৰণা ভুল কি কৈছে কাইলৈ যদি আমাৰ বোলে বিজেপিক যদি ভোটটো দিয়াব পাৰে তেতিয়াহ'লে আমি কাইলৈ মদৰ ব্যৱহাৰখিনি আকৌ খোলাই দিওঁ বিজেপিক ভোট দিলে সুৰাৰ বিপণীৰ লাইচেঞ্চ দিব বুলি প্ৰতিশ্ৰুতি এইজন প্ৰাক্তন আলফাৰ সদস্য ব্ৰাজিল চুতীয়াৰ লগতে অন্য বিজেপিৰ ৱাৰ্ড পৰ্যায়ৰ নেতাৰ ৰাজ্যত চলি আছে পৌৰসভাৰ নিৰ্বাচনৰ প্ৰচাৰ তাৰ মাজতে বিজেপি কৰ্মী ব্ৰাজিল চুতীয়া আৰু অন্য বিজেপি নেতাই অবৈধ সুৰা বিক্ৰীৰ বাবে অনুজ্ঞাপত্ৰ দিম বুলি ঘোষণা কৰা কেন্দ্ৰ কৰি শিৱসাগৰত নিৰ্বাচনী উত্তেজনাই বিৰাজ কৰে শিৱসাগৰ পৌৰসভাৰ 10 নং ৱাৰ্ডত নিৰ্বাচনী প্ৰতিশ্ৰুতি প্ৰদানক কেন্দ্ৰ কৰি এই উত্তেজনাৰ সৃষ্টি হয় ক্ষোভিত ৰাইজে আবদ্ধ কৰি ৰাখিলে ব্ৰাজিল চুতীয়া নামৰ এইজন বিজেপি কৰ্মী প্ৰথমে বিজেপি নেতা তথা 10 নং ৱাৰ্ডৰ তত্বাৱধায়ক জনৈক ডেকাৰ নেতৃত্বত যোৱা দল এটাক নপাম অঞ্চলৰ ৰাইজে আবদ্ধ কৰি ৰাখে বিজেপিৰ দলটোক নেতৃত্ব দিয়া জনৈক ডেকা পলায়ন কৰে যদিও ৰাইজৰ ৰোষত পৰিল ব্ৰাজিল চুতীয়া নামৰ এইজন বিজেপি কৰ্মী ব্ৰাজিল চুতীয়াক 2 ঘণ্টা ধৰি বান্ধি থয় নপাম অঞ্চলৰ ৰাইজে ৰাইজৰ অভিযোগ ৱাৰ্ডটোৰ ৰাইজৰ চেষ্টাত অবৈধ সুৰাৰ প্ৰচলন বন্ধ কৰা হৈছিল যদিও ৱাৰ্ডটোৰ বিজেপি প্ৰাৰ্থীগৰাকী জয়ী হ'লে বন্ধ হৈ থকা অবৈধ সুৰাৰ বিপণীবোৰ পুনৰ মুকলি কৰা হ'ব বুলি প্ৰলোভন দিছিল যাৰ ফলত বিজেপিৰ দলটোৰ ওপৰত খৰ্গহস্ত হৈ পৰে অঞ্চলটোৰ পুৰুষ মহিলা তিনিজন মানুহ আছিলে তেওঁলোকে অলপ আগতে মথাৰে থিয় হৈ পিনি তেওঁলোকে এইটো কথা কৈছে যে মদৰ দোকানখিনি আপোনালোকৰ এতিয়া বন্ধ হৈ আছে বোলে কাইলৈ যদি আমাৰ বোলে বিজেপিক যদি ভোটটো দিয়াব পাৰে তেতিয়াহ'লে আমি কাইলৈ মদৰ ব্যৱহাৰখিনি আকৌ খোলাই দিওঁ তেনেকুৱা ধৰণৰ কথাবিলাক তাহাঁতৰ মানে ওলাইছে তাৰ পৰা আহি আমাৰ নপাম গাঁৱত সোমাই সেইখিনি কৰি থৈ গৈছে কিন্তু কি আজি 10 বছৰ দিন থাকিলে বিজেপি দলে কোনোদিনে আমাৰ গাঁওখনত সোমাবলৈ নাহিলে কোনোদিনে নাহিলে কেতিয়া আহিছে যেতিয়া ইলেকশ্যন আহিছে তেতিয়া আহিছে যে আমি এইটো আঁচনি দিছোঁ বা আমি এইটো বস্তু দিছোঁ তেনেকুৱা ধৰণৰ কথাবোৰ মানুহক মন্তব্য কৰি কৰি মানুহৰ মূৰবিলাকত মানে একো নাইকিয়া কৰি দিছে কোনোবাই আমাৰ মনৰ কথাটো আমাক কিনি থ'ব পাৰে নেকি আমাৰ এতিয়া বিবেক আছে আমি নিজে চিন্তা ভাৱনা কৰিব পাৰোঁ ভোটটো কাক দিম সেইটো আমি নিজে চিন্তাধাৰাৰে ভোটটো দিম আমি মদ বন্ধ কৰিছিলোঁ এটাই কাৰণে যে আমাৰ গাঁৱৰ পৰিৱেশ ল'ৰা ছোৱালী সকলো ভাল হ'ব লাগে বিজেপিয়ে কৈছে যে বোলে আমাৰ ইয়াত আমি হেনো পইচা লৈ বিক্ৰী হৈ যাওঁ এতিয়া শুনিছোঁ যে ৰাইজৰ দলে হেনো আমাক সহযোগ কৰিছে কিন্তু এইটো মিছা কথা ৰাইজৰ দলে আমাক মদৰ কাৰণে সহযোগ নাই কৰা আমি নিজেই আমাৰ গাঁওখন ভাল হওক ল'ৰা ছোৱালী শিক্ষা হওক সেই বুলিহে আমি মদটো বন্ধ কৰিছোঁ কাৰণ ইয়াত থকা আমি 40 বছৰ ওপৰ হৈ গ'ল ইপিনে ৰাইজৰ এই অভিযোগৰ পাছতে মূৰ খজুৱাই খজুৱাই ৰাইজক ক্ষমা ভিক্ষা মাগে ব্ৰাজিলে অবৈধ সুৰাৰ অনুজ্ঞাপত্ৰ দিয়াৰ প্ৰতিশ্ৰুতি দিলেও সংযুক্ত মুক্তি বাহিনী অসমত থকাৰ সময়ত মদ নিবাৰণ কৰাৰ প্ৰসংগ উত্থাপন কৰে ব্ৰাজিলে আমি যেতিয়া আমি সংযুক্ত মুক্তি বাহিনী অসমত যেতিয়া আমি আছিলোঁ থাকোঁতে আমি এই গাঁওখনত আহি তেতিয়া মদৰ ঘাটিবিলাক আমি ভাঙি ফুৰিছিলোঁ এটা সময়ত নহয় এতিয়া আপুনি এই কথাটোলৈ ৰাইজক কি ক'ব মই ৰাইজক কৈছোঁ ভৱিষ্যতে এনেকুৱা কথা নকওঁ যদি মই ভুলবশতঃ মোৰ শিল্প পাং এইটো ওলাই গৈছিলে মই সেইকাৰণে ক্ষমা বিচাৰিছোঁ গোবিনক ক'লোঁ তহঁতি গোবিনে মানে নিতু ডেকাই পানী বটল এটা ল'লে গোবিন মোৰ ভাইটি নিচিনা তাৰমানে গোবিনহঁত আমি সৰুৰ পৰা একেলগে ডাঙৰ হয় গোপাল মোক আমাৰ ঘৰতে ডাঙৰ হয় গতিকে গোবিনক আহি পেলাই মই গোবিনক পানী লৈছিলোঁ আমি সেইখিনি বহি পেলাই তাতে মই চালা মাৰি আছিলোঁ তেতিয়া হেৰিয়ে ক'লে নিতুহঁত আহিলে নিতু আহি পেলাই ক'লে যে ভাবিলে কি কৈছে মই বুলি এটা ৰৈছোঁ এই বুলি ক'লোঁ মই কেইটা ক'লোঁ এতিয়া ইটো পানীটো বন্ধ হ'লেই নহয় চৰকাৰ চৰকাৰ তহঁতৰ এতিয়া গতিকে তহঁতি এতিয়া তই বোলে এতিয়া ইটো পানী বিক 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 কেনে ক'লোঁ মানে মিনাই লোৱা তাৰটো সেই কথাটোৱে মই ক'লোঁ বিশেষকৈ ৰাইজলৈ যেতিয়া গম পাৰিলে মদটো বন্ধ হ'ল সেই বুলি কৈছোঁ ৰাইজে আবদ্ধ কৰি ৰখা ব্ৰাজিল চুতীয়াই ৰাইজৰ আগত ক্ষমা ভিক্ষা মাগে যদিও বিজেপি কৰ্মীজনক মুকলি কৰি দিবলৈ অস্বীকাৰ কৰে ৰাইজে অৱশ্যে শিৱসাগৰ সদৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া যুগল কিশোৰ কলিতাৰ নেতৃত্বত যোৱা আৰক্ষীৰ দলে উদ্ধাৰ কৰে ৰাইজৰ ৰোষত পৰা বিজেপি কৰ্মীজনক অবৈধ সুৰাৰ বিৰুদ্ধে সৰব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ঠায়ে ঠায়ে আৰক্ষী প্ৰশাসনে অবৈধ সুৰাৰ ঘাটিও উৎখাত কৰা দেখিবলৈ পোৱা যায় তাৰ মাজতে পৌৰ নিৰ্বাচনত শাসকীয় দলটোৰ নেতাই এইদৰে অবৈধ সুৰাৰ বিপণী খুলি দিয়াৰ প্ৰলোভনেৰে নিৰ্বাচনৰ বৈতৰণী পাৰ হ'ব খোজা ঘটনাই এতিয়া শিৱসাগৰত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে শিৱসাগৰৰ পৰা পাৰ্শ্বজ্যোতি গগৈৰ প্ৰতিবেদন নৰ্থ ইষ্ট নাও